আজি এই ভিডিওটো আমি ডিসকাছ কৰিম ক্লাছ 10 সেকেন্ড ইউনিট টেস্টৰ সায়েন্সৰ সিলেবাছ। ইতিয়ালৈ আমাৰ চেনেলত বাকীবিলাক সাবজেক্টৰ সিলেবাছ দিয়া হৈছে, যদি তোমালোকে চোৱা নাই তেনেহ'লে আমাৰ চেনেলটো এবাৰ চেক কৰিবা। আৰু যদি সায়েন্সৰ সিলেবাছ ইতিয়ালৈ পোৱা নাই তেনেহ'লে ভিডিওটো সম্পূৰ্ণ চাবা আৰু চেপ্টাৰকেইটা লিখি ল'বা। আহা দেৰি নকৰাকৈ ভিডিওটো ষ্টাৰ্ট কৰোঁ। ইয়াত যদি আমি কেমেষ্ট্ৰি পাৰ্টত চাওঁ, ইয়াত আছে চেপ্টাৰ 3 মেটেলছ এণ্ড নন মেটেলছ। তাৰপিছত বায়'লজি পাৰ্টত আছে চেপ্টাৰ 16 মেনেজমেণ্ট অফ নেচাৰেল ৰিচোৰ্চেছ। আৰু ফিজিক্সৰ পাৰ্টত আছে চেপ্টাৰ 12 ইলেক্ট্ৰিচিটি। ছেকেণ্ড ইউনিট টেষ্টৰ কাৰণে তোমালোকৰ এই তিনিটা চেপ্টাৰে আহিব, এইকেইটা ভালকৈ চাবা। আৰু যদি এই চেপ্টাৰকেইটাৰ ইম্পৰ্টেণ্ট এম চি কিউ লাগে তেনেহ'লে কমেণ্ট ছেকশ্যনত জনাবা। আজিৰ ভিডিঅ'টোত ইমানে আছিলে। এই ভিডিঅ'টো যিমান পাৰা সিমান শ্বেয়াৰ কৰা নিজৰ লগৰবোৰৰ মাজত আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা।